উপজিলাই হ'ব সমজিলা। 4 আৰু 5 অক্টোবৰত মুকলি হ'ব সমজিলা। 39 সমজিলাৰ কাৰ্যালয় মুকলি কৰিব মুখ্যমন্ত্ৰী সহ আন আন মন্ত্ৰীয়ে। সমজিলাৰ দায়িত্বত থাকিব 1 গৰাকী এডিচি পৰ্যায়ৰ বিষয়া। ৰাজ্যৰ প্ৰশাসনক তৃণমূল পৰ্যায়লৈ লৈ যোৱাৰ উদ্দেশ্যৰে ৰাজ্য চৰকাৰে প্ৰতিটো সমষ্টিতে গঠন কৰিছে 1খনকৈ সমজিলা। অসমৰ 39টা বিধানসভা সমষ্টিৰ এই সমজিলাৰ কাৰ্যালয়সমূহ মুকলি কৰা হ'ব 4 আৰু 5 অক্টোবৰত। 2টা দিনত সমজিলাৰ কাৰ্যালয় মুকলি অনুষ্ঠানত উপস্থিত থাকিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে আন আন মন্ত্ৰীসকল। ইতিমধ্যে মুকলি অনুষ্ঠানত কোন মন্ত্ৰী ক'ত থাকিব তাৰ বাবে মুখ্যমন্ত্ৰীয়ে দায়িত্ব অৰ্পণ কৰিছে মন্ত্ৰীসকলক। 4 অক্টোবৰত সমজিলাৰ মুকলি অনুষ্ঠানত মুখ্যমন্ত্ৰী উপস্থিত থাকিব নিউ গুৱাহাটী আৰু দিছপুৰত। 5 অক্টোবৰত থাকিব নিজ গৃহ সমষ্টি জালুকবাৰীত। ঠিক একেদৰেই বিলাসীপাৰা, গোলকগঞ্জ, অভয়াপুৰীত দায়িত্বত আছে মন্ত্ৰী ৰঞ্জিত দাস। জাগীৰোড, নদুৱাৰ, বিহালীত থাকিব মন্ত্ৰী পীযুষ হাজৰিকা। ঢেকিয়াজুলি, চিপাজাৰ, দলগাঁৱৰ অনুষ্ঠানত থাকিব মন্ত্ৰী অশোক সিংহল। মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা থাকিব লখিমপুৰ, পাথাৰকান্দি আৰু ৰামকৃষ্ণনগৰত। মাৰ্ঘেৰিটা, শদিয়া, তিনখাং আৰু দুলীয়াজানত থাকিব মন্ত্ৰী বিমল বৰা। নাজিৰা, ডিমৌ, ঢকুৱাখনাৰ দায়িত্বত মন্ত্ৰী ডাক্টৰ অনুজ পেগু। সৰুপথাৰ, দেৰগাঁও, ডুমডুমাত কাৰ্যালয় মুকলি কৰিব মন্ত্ৰী সঞ্জয় কিষাণে। যোগেন মোহনক দায়িত্ব দিয়া হৈছে জোনাই, মাহমৰা, নাহৰকটীয়াৰ। সমজিলাৰ দায়িত্বত থকা এডিচিজনৰ ওপৰত থাকিব মহকুমাৰ প্ৰশাসনিক ক্ষমতা আৰু অধিকাৰ। প্ৰত্যেক বিধানসভা সমষ্টিতে 1খন সমজিলা নিৰ্মাণ কৰা বা সমজিলা কাৰ্যালয় নিৰ্মাণ কৰাৰ কথা কোৱা হৈছিলে আৰু এই সমজিলা কাৰ্যালয়সমূহ অহা 4 আৰু 5 তাৰিখে অসমৰ বিভিন্ন স্থানত টোটেল যি 39খন সমজিলা কাৰ্যালয় প্ৰথম পৰ্যায়ত হ'ব, এই 39খন সমজিলা কাৰ্যালয় অহা 4 আৰু 5 তাৰিখে অসম চৰকাৰৰ বিভিন্ন মন্ত্ৰীসকলে গৈ বিভিন্ন ঠাইত এই সমজিলা কাৰ্যালয়সমূহ আৰম্ভণি কৰিব বা শুভাৰম্ভণি কৰিব। এডিচি ৰেংকৰ এগৰাকী বিষয়াই সমজিলা আয়ুক্ত হিচাপে তাত কাম কৰিব আৰু তেওঁলোকক যথেষ্ট পৰিমাণে পাৱাৰ দিয়া হৈছে যাতে তেওঁলোকে সমষ্টিৰ ভিতৰতে জিলাত যিবিলাক কাম আহিব লগা আছিলে তাৰ অধিকাংশ কামেই সেই কাৰ্যালয়ৰ পৰা কৰিব পাৰে আৰু তাৰ কাৰণে সম্পূৰ্ণ ইনফ্ৰাষ্ট্ৰাকচাৰ নিৰ্মাণ কৰা, বিভিন্ন ঠাইত ইতিমধ্যে আগৰ পুৰণা কাৰ্যালয় লোৱা হৈছে কিন্তু তাত চলি থাকিব, নতুন কাৰ্যালয় নিৰ্মাণ ইত্যাদিৰো পৰিকল্পনা কৰা হৈছে। এইসকলৰ উপৰি মৃত্য দলত থকা মন্ত্ৰীসকলে সমজিলাৰ কাৰ্যালয় মুকলি অনুষ্ঠানত ভাগ ল'ব। 30 বছৰ পূৰ্বে মহকুমাৰ মৰ্যাদা পোৱা বোকাঘাটো উন্নীত হৈছে গোলাঘাটৰ সমজিলাৰ মৰ্যাদাৰে। হ'বলগীয়া বোকাঘাট সমজিলাৰ উদ্বোধনীৰ বৰ্ণাঢ্য আয়োজন চলাইছে মন্ত্ৰী অতুল বৰাই। 4 অক্টোবৰ তাৰিখে সমজিলা হ'ব, ইয়াৰ লগতে আৰু 38খন এনেকুৱা এনেধৰণৰ চাব ডিষ্ট্ৰিক্ট কো ডিষ্ট্ৰিক্ট হ'ব। গতিকে ডেফিনেটলি এইটো আমাৰ কাৰণে এটা খুবেই ভাল খবৰ বোকাঘাটবাসীৰ কাৰণে। গতিকে সেই সম্পৰ্কে আজি মহকুমা প্ৰশাসন আৰু বিভিন্ন আমাৰ দল সংগঠনৰ প্ৰতিনিধি হৈতো আলোচনা কৰিলোঁ। উল্লেখযোগ্য যে সমজিলাৰ দায়িত্বত থকা এডিচিজনে মহকুমাধিপতিতকৈ লাভ কৰিব অধিক কৰ্তৃত্ব আৰু ক্ষমতা, এখন জিলা আয়ুক্তৰ দৰেই কাম কৰাৰ সুবিধা লাভ কৰিব সমজিলাৰ দায়িত্বত থকা এডিচিসকলে। বোকাখাটৰ পৰা ধ্ৰুৱজ্যোতি ৰাজখোৱাৰ সহযোগত হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।